rain and a man বৰষুণ আৰু মানুহ সো তোমালোকে ভাবিছে চাগে সাৰে আজি কিবা কবিতা গাব নেকি নে কিবা আজি নভেল পঢ়ি আহিলে rain and a man বৰষুণ আৰু মানুহ নহয় আমি আজি পঢ়িব লাগিব আছে ফিজিক্সৰ এটা অতি ইন্টাৰেষ্টিং টপিক এই যে লাষ্ট ক্লাছত আমি পঢ়িছো ৰিলেটিভ ভেলোচিটি তাতে আমি এটা কথা আলোচনা কৰিছিলো কি কথা আছিল যে এই যে বৰষুণ জাকত তুমি থিয় হৈ আছা ঠিক আছে বৰষুণ জাক এনেকৈ দি আছে ওপৰৰ পৰা তুমি থিয় হৈ আছা অৰ্থাৎ তুমি সাইকেলখন চলাই বা তুমি বাইকত উঠি সাপোজ এইফালে গৈ আছা তেতিয়া কেনেকুৱা লাগিব এই যে বৰষুণ জাক যেন বেকাকৈ আহিছে তুমি ছাতিটো এনেকৈ ধৰিব লাগিব বৰষুণৰ পৰা পৰিত্ৰাণ পাবলৈ ঠিক আছে আৰু লগতে কি লাগিব এই যে বৰষুণ জাকে যেন বেছিকৈ বিন্ধিছে যিমানে বেছিকৈ স্পিডত বাইকখন চলাইছা তোমালোকে কি ফিল কৰিবা এই যে বৰষুণ জাকে তোমাক যেন বেছিকৈ বিন্ধিছে ঠিক সেই সময়তে আকৌ যদি তুমি তোমালোকৰ সাইকেলৰ দিশ উলুটাকৈ চলোৱা ঠিক আছে এইফালে গৈছে সাপোজ অথনি এইফালে গৈছিল এতিয়া এইফালে গৈছো অথনি এইফালে যাওঁতে বৰষুণ জাক কেনেকৈ আহিছিল এনেকৈ হাজান লাগিছিল এনেকৈ ছাতিটো এনেকৈ লৈছিল ঠিক আছে আকৌ যদি এইফালে ঘূৰিলো এইফালে ঘূৰি যদি আকৌ মই সাইকেল চলাই গৈ আছো এফালে এতিয়া কি বৰষুণ জাক এনেকৈ আহিব নেকি এইবাৰ আকৌ কি দেখিবা যে বৰষুণ জাক আকৌ দেখোন এনেদৰে বেকাকৈ আহিছে হা ছাতিটো এনেকৈ ল'ব লাগিব আৰে নহয় বৰষুণ জাক সিধাকৈ আহি আছে আমিহে দেখিছো বেকাকৈ আহি আছে কিয় কেলে ৰিলেটিভ ভেলোচিটি আকৌ আমিতো লাষ্ট ক্লাছত পঢ়িছিলো আপেক্ষিক বেগ ৰিলেটিভ ভেলোচিটি সো অল অফ ইউ ওয়েলকাম টু দা পাইথাগোৰাছ ক্লাसेस আমি পঢ়িবলৈ গৈ আছো ফিজিক্সৰ এটা ইন্টাৰেষ্টিং টপিক that is rain and a man and this topic is mainly related to the concept of relative velocity বৰষুণ আৰু মানুহ ওকে এই টপিকটো আমাৰ আপেক্ষিক বেগৰ যেটো ধাৰণা এই ধাৰণাৰ লগত জড়িত কিদৰে জড়িত সেই সম্পৰ্কে আমি আজি আলোচনা কৰিম ঠিক আছে এতিয়া আমি লাষ্ট ক্লাছত আমি ডিসকাস কৰিছিলো যে দুটা অবজেক্ট সাপোজ এটা a আৰু এটা অবজেক্ট আছে সাপোজ b ওকে a আৰু b a বস্তুটো সাপোজ ভেলোচিটি ধৰি ললো v a ভেক্টৰ আৰু b বস্তুটোৰ ভেলোচিটি ধৰি ললো কিমান v b ভেক্টৰ ওকে তেতিয়া হলে ৰিলেটিভ ভেলোচিটি অফ a উইথ ৰেসপেক্ট টু b b এর সাপেক্ষে a এর আপেক্ষিক বেগ it means what it means that velocity of a minus velocity of b similarly relative velocity of b with respect to a এর সাপেক্ষে b এর আপেক্ষিক বেগ is equal to velocity of b minus velocity of a আৰু এই দুইটা ভেলোচিটিৰ যে ম্যাগনিটিউড তাৰ মানটো কি হ'ব মানটো আমি কি ধৰে উলিয়াম vab আৰু তোমাৰ vba ওকে ইয়াৰ ম্যাগনিটিউডটো আমি কেনেকৈ উলিয়াম root over of velocity of a square plus velocity of b square minus twice va vb cos of theta okay আমি এই কনসেপ্টৰ বিষয়ে আমি লাষ্ট ক্লাছত ষ্টাডি কৰিছিলো ঠিক আছে এতিয়া এই কনসেপ্টৰ ভিত্তিত আমি আজি আলোচনা কৰিম যে এই যে বৰষুণ জাক বেকাকৈ অহা যেন লাগিলে কিয় লাগিলে আৰু এক্স্যাক্টলি তুমি ছাতিটো কিমান ডিগ্ৰী কোণত ধৰিলে সেই বৰষুণ জাকৰ পৰা পৰিত্ৰাণ পাবা ঠিক আছে সেই সম্পৰ্কে আমি আলোচনা কৰিম এতিয়া ধৰি লোৱা বৰষুণ জাক তোমাৰ সিধাকে দি আছে ঠিক আছে ইয়াক বতাহে আমনি কৰা নাই ঠিক আছে সো ইফ the wind is not disturbing the rain তেতিয়াহলে ৰেইনৰ তোমাৰ ডাইৰেকশনটো কি হ'ব এইটো ওকে ভাৰ্টিকেল ওকে সো ধৰি লোৱা ভাৰ্টিকেল ডাইৰেকশনত তোমাৰ বৰষুণ জাক আহি আছে ওকে এইটো সো দিস ইজ the velocity of the rain ওকে ধৰি ললো তোমাৰ এই বৰষুণ জাকৰ যেটো ভেলোচিটি তাৰ ম্যাগনিটিউডটো কিমান ধৰিলো vr is equal to suppose it is 3 meter per second okay 3 meter per second velocity বৰষুণ জাক পৰি আছে ধৰি লোৱা মানুহজনে সাইকেলখন এইফালে চলাই গৈছে ওকে ধৰি লোৱা সাইকেলৰ স্পীডটো কিমান velocity of the man is equal to কিমান ধৰি লোৱা 4 meter per second ঠিক আছে তাৰ ম্যাগনিটিউডটো কিমান ধৰিলো 4 meter per second এতিয়া মানুহজনে এই বৰষুণ জাকৰ যেটো ভেলোচিটি দেখিব okay hey velocity কি হ'ব the velocity of the rain with respect to man বা এনেকৈ ক'ব পাৰো velocity of the rain as seen by the man that will be what velocity of rain minus velocity of man okay এতিয়া চাবা মানুহজন গৈ আছে এইটো this is the velocity of man বৰষুণ জাক দি আছে এইদৰে this is the velocity of rain now the velocity of rain with respect to man okay the relative velocity of the rain with respect to man কি হ'ব vr minus vm এটা vr minus vm মানে কিনো vr minus vm মানে আমি এইদৰে লিখিব নোৱাৰে বাৰু okay এইটো
ঠিক আছে vr প্লাস মাইনাস অফ vm এতিয়া চোৱা এইটো ভেক্টৰ আমি কি কৰিব লাগিব এড কৰিব লাগিব এড কৰিবলৈ আমি কোনটো ইউজ কৰো ভেক্টৰস ল অফ এডিশন অফ প্যাৰালেলোগ্ৰাম ঠিক আছে ভেক্টৰ যোগৰ সামান্তৰিক পদ্ধতি সো এটো যদি vm ভেক্টৰ হয় তেতিয়ালে মাইনাস vm ভেক্টৰটো কি হ'ব এফালে হ'বনে বাৰু ইট উইল বি কমপ্লিটলি অপোজিট ইজ ইট সো চোৱা ইয়াৰ ম্যাগনিটিউডটো একে আছে নে বাৰু মই লেংথটো একে আকিছো ওকে সো এইটো সো ইয়াৰ ম্যাগনিটিউড একে আছে আৰু ডাইৰেকশনটো কি আছে ইয়াৰ কমপ্লিটলি অপোজিট সো ইয়াক আমি কি বুলি ক'ব পাৰো মাইনাস অফ vm ভেক্টৰ ঠিক আছে সো vr আৰু মাইনাস অফ vm ৰ যেটো তোমাৰ resultant vector okay here resultant vector to ki hobo ami vectors law of addition of parallelogram vector jogor samantarik poddhoti ব্যবহার করে আমি কি পাম this will be the resultant of these two vector and that resultant is the relative velocity of rain as seen by the man okay that will be the relative velocity of rain with respect to the man okay so this is the relative velocity of rain with respect to man মানুহজনৰ সাপেক্ষে বৰষুণ জাকৰ যেটো relative velocity okay হেতু এটো বুজি পালা এটা বৰষুণ জাক মানুহজনে কেনেকৈ অহা যেন দেখিছে সব বৰষুণ জাক মানুহজনে কেনেকৈ অহা যেন দেখিছে এই দৰে অহা যেন দেখিছে দেখিছেনে এইটো ওকে এই দৰে অহা যেন দেখিছে সো মানুহজনে এই বৰষুণ জাকৰ পৰা পৰিত্ৰাণ পাবলৈ ছাতিটো কেনেকৈ ধৰিব লাগিব এনেকে ওকে এই দৰে বুজি পাইছানে সো এটা গম পালা যে সাইকেলখন এনেকে চলাই গৈ থাকিলে বৰষুণ জাক কিয় এনেকে অহা যেন লাগে দ্যাট ইজ দ্য ৰিজন ওকে এতিয়া আমি ইয়াৰ ম্যাগনিটিউডটো উলিয়াম ঠিক আছে বৰষুণ জাকৰ তোমাৰ ভেলোসিটি যেটো মান the magnitude of the velocity of the rain what it was 3 meter per second okay v of r তাৰ magnitude to কিমান আছিল 3 meter per second আৰু তোমাৰ মানুহজনৰ velocity কিমান আছিল মানুহজনৰ velocity magnitude to কিমান আছিল it is 4 meter per second then the velocity of the rain with respect to man magnitude to কিমান হ'ব root over of কেনেকৈ উলিয়াম this square plus this square 3 square plus 4 square minus 2 into 3 into 4 cos of theta ইয়াৰ theta টো কিমান হ'ব মানুহজন আৰু বৰষুণ জাকৰ মাজৰ এংগলটো কিমান it is 90 degree ঠিক আছে সো কিমান হ'ব so it will be 9 plus 16 into cos 90 0 so 9 plus 16 কিমান 25 is equal to কিমান 5 meter per second এতিয়া বুজিলা না এটা কথা বৰষুণ জাকৰ ভেলোসিটি আছিল কিমান 3 meter per second তোমাৰ ভেলোসিটি কিমান আছিল 4 meter per second বৰষুণৰ ভেলোসিটি কিমান দেখিছে মানুহজনে 5 meter per second ভেলোসিটি বাঢ়িছে নে বাৰু এতিয়া বুজিলা কিয় আমি সাইকেলখন যদি চলাই যাও বা বাইকত উঠি আমি যাও তেতিয়া বৰষুণ জাকে যে বেছিকে বিন্ধা যেন লাগে দ্যাট ইজ দ্য ৰিজন বুজি পাছনে তাৰ ম্যাগনিটিউডটো বাঢ়ি যায় এতিয়া চোৱা যদি কেনেবাকে মানুহজনৰ ভেলোসিটি আৰু বেছি বাঢ়ে তুমি যদি বাইকখন আৰু বেছি জোৰেৰে চলোৱা বাইকৰ স্পিডটো বাঢ়ি গলে কি হ'ব এই ভ্যালুটো বাঢ়িবনে ওকে this was 4 suppose ধৰিলা তোমাৰ 5 meter per second গৈছা তেতিয়ালে কি হ'ব 5 square 25 okay 9 plus 25 okay আৰু বেছি বাঢ়িবনে তোমাৰ 5 meter per second কৈ বেছি ভেলোসিটি হ'বনে নাই অৰ্থাৎ জিমানে তোমাৰ বাইকৰ স্পিড বেছি হ'ব কি মানে বৰষুণ জাক তুমি বেছি কৈ অহা যেন দেখিবা আৰু বৰষুণ জাক কেনেকৈ আহিব এই দৰে আহিব ঠিক আছে এতিয়া হঠাৎ যদি তুমি তোমাৰ ডাইৰেকশনটো চেঞ্জ কৰা তুমি আগতে গৈ আছিল এইফালে এতিয়া যদি তুমি হঠাৎ এইফালে গৈছা তেতিয়া কি হ'ব চাবা সো তেতিয়া কি হ'ব একেদৰে বৰষুণ জাক দি আছে এই দৰে ওকে দিস ইজ দা ভেলোসিটি অফ দা ৰেইন আৰু এইবাৰ তুমি গৈ আছা কোনফালে এইফালে গৈ আছা ঠিক আছে দিস ইজ দা ভেলোসিটি অফ দা ম্যান ওকে সাপোজ তোমাৰ এইফালে গৈ আছা velocity of the man তেতিয়া হলে বৰষুণ জাক এই মানুহজনে কেনেকৈ অহা যেন দেখিব the velocity of the rain with respect to man the velocity of the rain with respect to man কি হ'ব velocity of the rain minus velocity of the man so এটো যদি vm ভেক্টৰ হয় তেতিয়া হলে তোমাৰ ইয়াৰ নেগেটিভটো কি হ'ব এইটো ওকে so this is what minus of vm vector কেলে গলো ইয়াৰ ম্যাগনিটিউডটো সমান আৰু সি কমপ্লিটলি অপোজিট ঠিক আছে সো এটা কাৰণে minus of vm vector তেতিয়ালে এই যেটো vr vector আৰু vm vector ওকে সো vr vector minus vm vector তাৰ ৰিজাল্টেন্টটো কি হ'ব এতিয়া ইন্টাৰেস্টিংলি তোমালোকে মন কৰা সো ইয়াৰ ৰিজাল্টেন্টটো কি হ'ল ভেক্টৰ যোগৰ সামান্তৰিক পদ্ধতি ব্যৱহাৰ কৰি পালো this is the resultant গম পাছনে this is the relative velocity of rain with respect to man ওকে এটা দেখিলা না এতিয়া বৰষুণ জাক কেনেকৈ অহা যেন লাগিছে এতিয়া মানুহজনে দেখিব যে এইবাৰ দেখোন বৰষুণ জাক কেনেকৈ আহিছে এনেকৈ আহিছে ওকে এইটো সো মানুহজনে ছাতিটো কেনেকৈ ল'ব লাগিব এনেকৈ ল'ব লাগিব নে বাৰু এইটো বুজি পাইছানে বুজি পালা যে এইবাৰ যদি তুমি এইফালে চলাই যোৱা সাইকেলখন বা বাইকখন তেতিয়া বৰষুণ জাক এইফালে অহা যেন দেখিবা এনেকৈ যেতিয়া চলাই গৈছিলা এইফালে অহা যেন দেখিছিলা দিস ইজ দ্য ৰিজন বিহাইণ্ড দিস ওকে এতিয়া আমি চাম যে ছাতিটো কিমান ডিগ্ৰী এংগলত ধৰিব লাগিব তোমাৰ ডাইৰেকশন কি হ'ব এটা কথা মনত ৰাখিবা ডাইৰেকশন বুজাবলে
ইম্পৰ্টেণ্ট বস্তুটো কি এংগল ওকে তোমাক যদি মই কওঁ যে মাটিৰ পৰা সাপোজ সাৰফেচৰ লগত তুমি বোলে 60 ডিগ্ৰী এংগলত ছাতিটো ধৰা সো ছাতিটো ডাইৰেকশন তোমালোক গম পাই গলা ওকে এতিয়া চাবা এই ডাইৰেকশনটো উলিয়াবলৈ সাপোজ আমি ধৰিলো এইটো এংগল সাপোজ থিটা ওকে ছাতিটো সাপোজ এই এংগলটো কিমান এইটো এংগল কিমান ডিগ্ৰী এংগলত ধৰিব লাগিব ওকে এংগলটো আমি দুই ধৰণে ক'ব পাৰো যে ভাৰ্টিকেল ডাইৰেকশনৰ পৰা ভাৰ্টিকেল ডাইৰেকশনৰ লগত তুমি কিমান ডিগ্ৰী এংগলত ছাতিটো ধৰিবা তেনে কি ক'ব পাৰো বা তুমি সাৰফেচৰ পৰা কিমান ডিগ্ৰী এংগলত ধৰিবা খালি ক্লিয়াৰলি তুমি মেনশন কৰি দিব লাগিব তোমালোকৰ ক্যালকুলেশনটোত যে এংগলটো তুমি উইথ ৰেসপেক্ট টু ভাৰ্টিকেল এক্সিস লৈছা নে উইথ ৰেসপেক্ট টু হৰাইজন্টেল এক্সিস লৈছা বুজি পাইছানে এতিয়া চোৱা মই এই এংগলটো কিহত লৈছো উইথ ৰেসপেক্ট টু ভাৰ্টিকেল এক্সিস দেখিছানে এই ভাৰ্টিকেল এক্সিস ডালৰ পৰা তোমাৰ কিমান এংগলত তুমি ছাতিটো ধৰিবা ওকে এতিয়া এই ভাৰ্টিকেল এংগলৰ পৰা কিমান এংগলত তুমি ছাতিটো ধৰিছা হেতু আমি কিদৰে উলিয়াম চাবা হা সো এটো চোৱা সো ইয়াত যদি আমি tan থিটা এপ্লাই কৰো tan থিটা ইজ ইকুৱেল টু কি tan থিটা ইজ ইকুৱেল টু কি আছিল পাৰপেন্ডিকুলাৰ বাই বেস সো ইফ ইট ইজ থিটা সো বৰষুণ জাকৰ ভেলোসিটি কিমান লৈছিলো বৰষুণ জাকৰ ভেলোসিটি কিমান ছিল যে ইট ওয়াজ 3 মিটাৰ পাৰ সেকেন্ড আৰু মানুহজনৰ ভেলোসিটি কিমান ছিল 4 মিটাৰ পাৰ সেকেন্ড সো কিমান হ'ব tan থিটা ইজ ইকুৱেল টু কি আছিল perpendicular divided by base so এইটো যেটো perpendicular যেটো এই perpendicular ডালৰ magnitude টো ইয়াৰ সতে কেন হ'বনে that is what velocity of the man velocity of the man okay এতিয়া চোৱা এই perpendicular ডালৰ velocity এই তোমাৰ এইটো চোৱা velocity of the man okay ইয়াৰ magnitude সতে কেন হয়নে বাৰু okay এই কি কোন এতিয়া চোৱা এই পাৰপেন্ডিকুলাৰ ডালৰ যেটো ম্যাগনিটিউড এই ম্যাগনিটিউডৰ সতে কাৰ ম্যাগনিটিউডটো একে এইটো ওকে সো ভেলোসিটি অফ দা ম্যান এটো কিমান 4 মিটাৰ পাৰ সেকেন্ড আৰু তোমাৰ এইটো পাৰপেন্ডিকুলাৰ ডিভাইড বাই বেস এটো কাৰ ভেলোসিটি ম্যাগনিটিউড ৰেইনৰ ভেলোসিটি ম্যাগনিটিউড সো পাৰপেন্ডিকুলাৰ কিমান tan থিটা ইজ ইকুৱেল পাৰপেন্ডিকুলাৰ বাই বেস পাৰপেন্ডিকুলাৰ কিমান আছে 4 আৰু তোমাৰ বেস কিমান আছে 3 মিটাৰ পাৰ সেকেন্ড সো মিটাৰ পাৰ সেকেন্ড কেনসেল গল সো এংগলটো কিমান হ'ব এংগলটো হ'ব তোমাৰ tan ইনভাৰ্স 4/3 আৰু tan ইনভাৰ্স 4/3 তোমালোকে ক্যালকুলেটৰ স্কেল দেখিবা that is almost equal to 53 ডিগ্ৰী ওকে বুজি পাইছা যদি এনেকুৱা হলতেন তোমালোকে ইনভাৰ্স ফাংশন পঢ়িছা tan ইনভাৰ্স 4/3 53 ডিগ্ৰী ওকে যদি এনেকুৱা হলতেন সাপোজ বৰষুণ জাকৰ ভেলোসিটি কিমান 3 মিটাৰ পাৰ সেকেন্ড আৰু মানুহজনৰ ভেলোসিটি কিমান সাপোজ 3 মিটাৰ পাৰ সেকেন্ড তেতিয়া হল তোমাৰ এংগলটো কিমান হলতেন তেতিয়া এংগলটো কিমান হলতেন tan ইনভাৰ্স ওকে 3 ডিভাইড বাই 3 okay 3 divided by 3 so কিমান হলতেন tan inverse 1 so tan inverse 1 মানে কি tan কিমান ডিগ্ৰী ইকুৱেল টু 1 tan 45 ডিগ্ৰী ইকুৱেল টু 1 so এবাৰ তোমাৰ এই ভাৰ্টিকেল এক্সিস ডালৰ লগত তুমি কিমান এংগলত ছাতিটো ধৰিব লাগিব এই ভাৰ্টিকেল ডালৰ লগত 45 ডিগ্ৰী এংগলত আৰু অথনি কিমান আছিল থিটা ইজ ইকুৱেল টু 53 ডিগ্ৰী এই ভাৰ্টিকেল এক্সিস ডালৰ লগত কিমান ডিগ্ৰী এংগলত ধৰিব লাগিব 53 ডিগ্ৰী এংগলত ওকে এতিয়া চাবা এটো লিখি দিব লাগিব তুমি যে থিটা ইকুৱেল টু 53 ডিগ্ৰী উইথ vertical axis okay eto mention kori dibo lagbo vertical axis okay but 45 degree with vertical axis okay that should be mentioned clearly okay axis eto so buji pala so edore ami rain and the manor jiblak mathematical problem edore ami solve koribe paru so ekebare easy nohoy ne baru so aji ami gom palu agote to janui ami so ami aji mathematically ami physics or joriote ami derive kori ulialu je exactly tumar যেটো রিলেটিভ ভেলোসিটি ৰেইন উইথ ৰেসপেক্ট টু ম্যান তাৰ ম্যাগনিটিউড কি হ'ব আৰু কিয় আমি বৰষুণ জাক এই দৰে দি থাকিলে ছাতিটো এই দৰে ল'ব লাগে সাইকেল চলাই গৈ থাকোতে আৰু যদি এই ফালে যোৱা তেতিয়ালে কিয় এই দৰে ল'ব লাগে ওকে সো আজি আমি এই সম্পৰ্কে আলোচনা কৰিলো সো আমাৰ লগত টিউন হৈ থাকিবা আৰু চাই থাকিবা পাইথাগোৰাছ ক্লাसेस আৰু তোমালোকৰ যদি এতিয়াও কিবা ডাউট আছে তোমালোকে আমাৰ কমেন্ট সেকশনত কমেন্ট কৰিবা আৰু আমাৰ লগত যোগাযোগ কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব এণ্ড শেয়াৰ কৰিবলৈ নাপাহৰিবা থ্যাংক ইউ